সোণাৰী সমষ্টিৰ বিধায়িকা নবনীতা সন্দিকৈয়ে উদ্যম নৃত্যৰ পিছত এইবাৰ সমষ্টিবাসীৰ লগত একেলগে চিনেমা চাব বিধায়িকা নবনীতা সন্দিকৈয়ে। ছ'চিয়েল মিডিয়াত নৃত্য ভাইৰেল হোৱাৰ পাছত সাংবাদিকৰ আগত এই মন্তব্য কৰিলে বিধায়িকাগৰাকীয়ে। উল্লেখ্য যে ছ'চিয়েল মিডিয়াত বিধায়িকা নবনীতা সন্দিকৈ এটি উদ্যম নৃত্যৰ ভিডিঅ' ভাইৰেল হোৱাৰ পিছত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল সমষ্টিটোত। সমষ্টি সুন্দৰভাৱে চলিছে আৰু মোক চবে সকলোৱে সহযোগিতা কৰিছে আৰু সহায়ো কৰিছে। এই ভিডিঅ'টো অলপ ভাইৰেল হৈছে, প্ৰতিক্ৰিয়াও হৈছে, বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে কাৰ সময়ত এনেকুৱা উদ্যম নৃত্য চলাটো এগৰাকী বিধায়িকাৰ উদ্যম নৃত্য, সেইটো ভুল কথা যদি মিডিয়াসকলে সেইটো ভাবিছে। মই ইলেকশ্যনৰ টাইমতো নাচিছিলোঁ আৰু এতিয়াও নাচি আছোঁ। মই সমষ্টিবাসীৰ লগত সেইদিনাখন নাচিছিলোঁ আৰু কোনোবাই কৈছে মই শাৰী পিন্ধিছোঁ, শাৰী পিন্ধা নাছিলোঁ, মই মেখেলা চাদৰ পিন্ধি মই সুন্দৰভাৱে মোৰ সমষ্টিবাসীৰ লগত ফূৰ্তি কৰিছোঁ। সেইটো কোনোবাই কাৰোবাক হোৱাটছআপ কৰিছে। মই সেইদিনাখন হিন্দী গানো নাচিছোঁ, অসমীয়া বিহু নাচিছিলোঁ আৰু মই ঝুমুৰো নাচিছিলোঁ। তো এটা এটা গান দিলেতো নহ'ব, মই গোটেইখিনি নাচিছিলোঁ। অঁ সেইটো আমি সকলোৱে নাচিছিলোঁ, মই অকলে নাচা নাই, মই সমষ্টিবাসীৰ লগত নাচিছিলোঁ। পাৰ্টি নহয়, আমি একেলগে লগ খাইছিলোঁ। তো আমাৰ চবৰে মনটো সেইদিনাখন ফূৰ্তি লাগিছে। ফূৰ্তি কৰাটোত একেলগে মানুহে এণ্টাৰটেইনমেণ্টো লাগিব। আমি এতিয়া নেক্সট প্লেন কৰিছোঁ, আমি একেলগে এখন ভাল চিনেমা চাম সমষ্টিবাসীৰ লগত। চৰাইদেউৰ পৰা মৃদুল নিবিড়, অসম টুডে'।